হাই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ দিয়ক। আপোনালোকে মোক কৈ আছিলে যে মোৰ হোম টুৰ দিব লাগে আৰু মোৰ ঘৰটো ইমানো ডাঙৰ নহয় আৰু ইমানো স্পেচিয়েল নহয়, তথাপিও সকলোৰে নিজৰ ঘৰখন খুব মৰমৰ আৰু সেয়েহে মই ভাবিলোঁ আজি মোৰ ঘৰটো আপোনালোকক দেখুৱাওঁ। আৰু মোৰ ঘৰ হৈছে গুৱাহাটীৰ বৈশিষ্ট্য আৰু মই একদম ৰাস্তাৰ পৰা আজি ব্লগটো ষ্টাৰ্ট কৰিম আৰু আপোনালোকক দেখুৱাম মোৰ ঘৰটো আৰু মোৰ ঘৰত কোন কোন আছে আপোনালোকক গোটেইখিনি দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। এতিয়া বলক আমি ৰাস্তাৰ পৰা যাওঁ, ৰাস্তাৰ পৰা ষ্টাৰ্ট কৰি দিওঁ মোৰ ঘৰলৈকে। এইটো হৈছে মোৰ ঘৰলৈ যোৱা ৰাস্তা আৰু মোৰ ঘৰটো অলপ আপদ হয়, ওপৰলৈ উঠি যাব লাগিব এনেকৈ। এতিয়া গৈ আছোঁ। চ' গাইজ, আহি আহি পাহাৰ বগাই বগাই আহি পাই গ'লোঁ মোৰ ঘৰ। এইটো বেক চাইজে যিটো দেখিছে এছাম টাইপৰ ঘৰটো, এইটো হৈছে মোৰ ঘৰটো। আৰু আমাৰ চোতালৰ পৰা কেনেকুৱা এটা ভিউ দেখা পায় মই আপোনালোকক দেখাই আছোঁ, ৰ'ব। এয়া আমাৰ চোতালৰ পৰা এনেকুৱা এটা ভিউ দেখা পায়, এয়া চাওক। আৰু এইপিনে আছে এইটো ব্লু কালাৰৰ যোনটো টিং, এইটো দিছপুৰ নাৰ্ছিং ইনষ্টিটিউট হয় আৰু এইটো নাৰ্ছিঙৰে হোষ্টেল হয়। আৰু সেইবিলাক পাহাৰ চাওক, আমাৰ ঘৰৰ বাৰাণ্ডাৰ পৰা এনেকুৱা এটা ভিউ দেখা পায়, এয়া চাওক। আৰু এইফালে এইটো হৈছে মোৰ ঘৰ। দেখিলে আমাৰ বাৰাণ্ডাৰ পৰা কেনেকুৱা সুন্দৰ এটা ভিউ দেখা পায়, গোটেই একদম সেউজীয়া সেউজীয়া পৰিৱেশ, খুব ধুনীয়া এটা পৰিৱেশ দেখা পায় আমাৰ ঘৰৰ পৰা। আৰু এতিয়া বলক ভিতৰলৈ যাওঁ। এইখন আমাৰ সৰুকৈ বাৰাণ্ডা আৰু এপিনে এইটো এইটো ৰুমত দেউতা থাকে, দেখুৱাম মই ৰুমটো। আৰু প্ৰথমতে সোমায়ে এইটো আমাৰ ড্ৰয়িং ৰুম, মানুহ আহিলে ইয়াতে বহে আৰু ভিডিঅ' ইয়াতে বহুত বনাইছোঁ মই। আপোনালোকে যিসকলে মোৰ ভিডিঅ' চাই দেখিছে চাগে, ইয়াতে আমি বহুত শ্বুটিং টুটিং কৰিছোঁ। আৰু এয়া চাওক, এইপিনে মোৰ প্লে' বাটন, এয়া ইউটিউবৰ পৰা অহা প্লে' বাটন, চাৰ্টিফিকেট ইয়াতে এনেকৈ থৈ দিছোঁ ধুনীয়াকৈ লটকাই। আৰু এতিয়া আপোনালোকক মোৰ ৰুমটোলৈ লৈ গৈছোঁ, ৰ'ব। এইটো হৈছে মোৰ থকা ৰুম, এইটো ৰুমত মই থাকোঁ। এইখন মোৰ বিছনা, ইয়াত মই শুওঁ। আৰু এইফালে মোৰ ভিডিঅ' কৰিব যোৱা সৰু সুৰা কিবা কিবি বস্তু ইয়াতে আছে, বেগ চেগ এইবিলাক ইয়াতে থৈ দিছোঁ। আৰু এইটো মোৰ গডৰেজ, মই ইয়াতে কাপোৰ থওঁ। এইখিনি হৈছে মোৰ ফুৰিব যোৱা কাপোৰ। আৰু এইফালে তলত এইখিনি চাদৰ মেখেলা, এইখিনি দি মই ভিডিঅ' বনাওঁ, ভিডিঅ' বনালে মোক লাগে এইখিনি। আৰু সেয়া আৰু অকণমানকৈ আছে, মোৰ কাপোৰ বেছি নাই, আপোনালোকক দেখুৱালোঁ। আৰু তাৰপাছতে এইফালে হৈছে এইটো আমাৰ পাকঘৰ, এইটো ইয়াতেও আমি ভিডিঅ' বনাইছোঁ বহুত, আপোনালোকে চাইছে যদি দেখিব। এইটো আমাৰ ফিল্টাৰ, এইটো আমাৰ ফ্ৰিজ, আৰু ইয়াতে ভাত চাত বনায় মায়ে। এইটোৱে আৰু সৰুকৈ আমাৰ পাকঘৰ। তাৰপিছতে আৰু এপিনে আমাৰ বাথৰুম আৰু লেট্ৰিন এপিনে আছে, আৰু এইপিনে এখন পিছপিনে যোৱা দৰজা। আৰু এইপিনে এইটো ৰুমত মোৰ দাদা থাকে এইখন বিছনাত, আৰু এইখন বিছনাত মা থাকে। আৰু এইপিনে এইটো কটেজ আছে, মাহঁতে কাপোৰ থয়। আৰু এইফালে এইটো ৰুমত হৈছে দেউতাৰ ৰুম, এয়া দেউতাৰ ৰুমটো এনেকুৱা, এফালেও এডাল আলনা, এফালেও এডাল আলনা। আৰু এইখন দেউতাৰ বিছনা, দেউতা এতিয়া নাই, অফিচত গৈছে আৰু সন্ধিয়াহে আহি পায় দেউতাই 5টা বজাত। আৰু এই দৰজাখনেৰে ওলাই কিনে এনেকৈ আকৌ এই ৰুমটোত যাওঁ, এতিয়া মাহঁতে বহি আছে। এইটো হৈছে আমাৰ দাদা,
নমস্কার আৰু এয়া মা নমস্কার মা আৰু দাদাই দুইটাই টিভি চাই আছে এয়া আৰু আজি দেখুৱালো আমাৰ ঘৰটো আপোনালোকক কেনুকা পালে চাই কিনে জনাব আপোনালোকে কমেন্ট কৰিব একদম সৰু সুৰা আমাৰ ঘৰ আৰু আমাৰ ঘৰৰ পৰা ওলাই এনেকৈ বাৰণ্ডাৰ পৰা এনেকুৱা এটা ভিউ দেখা পায় এয়া চাওক এনেকৈ পাহাৰ দেখা পায় গছ দেখা পায় চ' গাইজ দেখুৱালোঁ আমাৰ ঘৰটো আপোনালোকক আৰু ঘৰটো একদম সাধাৰণ আমাৰ ঘৰটো চিম্পল ঘৰ আপোনালোকক দেখুৱাই দিলোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব আৰু নেক্সট ভিডিঅ'ত লগ পাম আপোনালোকক আপোনালোকে ভালে থাকক কুশলে থাকক তাকে কামনা কৰিলোঁ ঠিক আছে যদি ভিডিঅ'টো বেছি ভাল লাগে তেতিয়াহ'লে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব আৰু আজিলৈ বাই বাই